এবছৰ সম্পূৰ্ণ কৰিলে উজনি অসমৰ বহু প্ৰচলিত বৰ্ণিল নামৰ আলোচনীখনে এই উপলক্ষে মহানগৰীত আয়োজন কৰা হয় আলোচনীখনৰ বৰ্ষপূৰ্তি অনুষ্ঠান অনুষ্ঠানত বিশিষ্ট উপন্যাসিক ৰঞ্জু হাজৰিকাৰ ৰহস্য সম্ৰাট পত্ৰ প্ৰদান কৰা হয় সমাজকৰ্মী কমল কুমাৰ প্ৰদান কৰা হয় সেৱাশ্ৰী সন্মান পৱন কামানলৈ আগবঢ়োৱা হয় গ্ৰাম্য স্বাস্থ্য সংবাদ News18ৰ সাংবাদিক চক্ৰপানী পৰাশৰলৈ আগবঢ়োৱা হয় সংবাদ প্ৰহৰী সন্মান News18ৰ সাংবাদিক প্ৰিয়ংকা ভট্টাচাৰ্যক প্ৰদান কৰা হয় শ্ৰেষ্ঠ পৰিৱেশিকাৰ সন্মান অনুষ্ঠানত আলোচনীখনৰ বিশিষ্ট লেখিকা মণিকুন্তলা ভট্টাচাৰ্য আৰু বিজ্ঞানী বিজয় কৃষ্ণ সন্দিকৈৰ লগতে মুখ্য সম্পাদক আইলুম দাসন বৰা সম্পাদক ডিম্পল গগৈৰ লগতে বহু লোক উপস্থিত থাকে আজি অসমীয়া মাহেকীয়া আলোচনী বৰ্ণিলে এটা বছৰ সম্পূৰ্ণ কৰিলে এই এটা বছৰত বিভিন্ন সাত প্ৰতিঘাতৰ সন্মুখীন হোৱাৰ পিছতো আজি এই পৰ্যায়ত উপনীত হৈছেহি তাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ আজি এই শুভ ক্ষণত বিভিন্ন সমাজৰ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত বিভিন্ন ব্যক্তিসকলক সম্বৰ্ধনা জনোৱাৰ লগতে বিভিন্ন সন্মান প্ৰদান কৰা হৈছে তেওঁলোকৰ কৰ্মক্ষেত্ৰত লাভ কৰা যিখিনি তেওঁলোকৰ অৱদান তাৰ বাবে তেওঁলোকক সন্মান প্ৰদান কৰা হৈছে তাৰ উপৰিও এখন কবিতাৰ গীত কবিতাৰ অনুষ্ঠান আয়োজন কৰা হৈছে